ইডুকেশ্যন ডিকে আছাম চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আৰু বন্ধুসকল যেহেতু 26,441টা পোষ্টৰ তাৰ গ্ৰেড 3 পোষ্ট আছিল আৰু গ্ৰেড 4 পোষ্ট আছিল আৰু আজিৰে পৰা যেহেতু অনলাইন প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু এতিয়া বৰ্তমানলৈকে আপোনালোকৰ গ্ৰেড 3 যিখিনি পোষ্ট আছে তাৰে এপ্লাই লিংকটো ওপেন হৈছে আৰু যিটো গ্ৰেড 4 পোষ্ট আছে তাৰে লিংকটো আজি মিডনাইট মানে ৰাতিলৈকে ওপেন হৈ যাব আপোনালোকৰ গতিকে প্ৰথমতে গ্ৰেড 3 পোষ্টত এপ্লাই কৰিবলৈ হ'লে আপোনালোকৰ ইয়াত এপ্লাই হিয়াৰ বুলি এটা অপচন আছে তাত ক্লিক কৰিব ক্লিক কৰাৰ পিছত ইয়াতে তাৰ মানে আপোনালোকৰ কিছুমান ইয়াত দিয়া আছে আপোনালোকে কিছুমান হেল্প ল'ব পাৰে যে আপোনালোকৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ থাকিলে এপ্লাই কৰিব পাৰিব নে নোৱাৰে মাল্টিপল পোষ্টত এপ্লাই কৰিব পাৰিব নে নোৱাৰে মানে আপোনালোকৰ যদি কিবা সন্দেহ আছে ইয়াত গোটেইখিনি তাৰ মানে ডাউটছখিনি ক্লিয়াৰ কৰিব পাৰে এইখিনি বাৰু আপোনালোকৰ নিজা মতামত কিন্তু আমি এপ্লাই কৰিবলৈ হ'লে প্ৰথমতে কি কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ইয়াৰ ওপৰত যে ৰেজিষ্ট্ৰেশ্যন অপচনটো আছে তাৰে পিছতে ইয়াত কিছুমান মানে কেনেকুৱাকৈ এপ্লাই কৰিব লাগে সেইবোৰ দিয়াই আছে বাৰু ইয়াতে আপোনালোকৰ যেহেতু sevaonline.org বা assamgovt.in এই ৱেবছাইটত গ'লেও আপোনালোকে একেটা লিংকেই হয় ওপেন কৰি কিনে এপ্লাই কৰিব পাৰিব ইয়াতে আপোনালোকৰ নিজৰ মোবাইল নম্বৰ ৰাখিব আৰু লগতে যেহেতু ইয়াত ফটো সিগনেচাৰ আপলোড কৰিব লাগিব লগতে এক্সামিনেশ্যন চেণ্টাৰ এইবোৰ চইচ কৰিব লাগিব আমি মানে গোটেইখিনি ইয়াত কণ্ডিশ্যনখিনি দিয়াই আছে আৰু এতিয়া আমি যাম নেক্সটত ক্লিক কৰাৰ লগে লগে ইয়াতে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ অফ এমপ্লয়মেণ্ট এক্সচেঞ্জ যিটো আমাৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছিল সেইটো বহাব লাগিব তাৰে পিছতে মোবাইল নম্বৰটো এণ্ট্ৰি কৰিব লাগিব তাৰে পিছত OTP এটা আহিব OTP অহাৰ লগে লগে এই যে কাষত ভেৰিফাই OTP বুলি আছে তাত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত ভেৰিফাইড হৈ যাব তাৰে পিছত তলত যে নেক্সট আছে নেক্সটত ক্লিক কৰিব লাগিব সো বন্ধুসকল নেক্সটত ক্লিক কৰাৰ পিছত এখন ডাঙৰ ফৰ্ম আহি যাব এই ফৰ্মখন ফিল আপ কৰিব লাগিব আৰু কেনেকৈ কৰিব লাগিব গোটেইখিনি মই দেখুৱাইছোঁ বাৰু চাওক প্ৰথমতে কি কৰিব লাগিব ইয়াতে আছে যে প্ৰথম অপচনটো চাব নাম্বাৰ 1 ফৰ দ্য পোষ্ট হুৱেৰ মিনিমাম কোৱালিফিকেশ্যন ইজ উইথ গ্ৰেজুৱেট ডিগ্ৰী সো গ্ৰেজুৱেট ডিগ্ৰীৰ কাৰণে পোষ্ট কেইটাও দি দিছে ইয়াত একাউণ্ট কেচিয়াৰ জুনিয়ৰ এছিষ্টেণ্ট LDS ষ্টেনোগ্ৰাফাৰ এটচেট্ৰা তাৰপিছত বি নম্বৰটো দি আছে ফৰ দ্য পোষ্ট হুৱেৰ মিনিমাম কোৱালিফিকেশ্যন ইজ উইথ গ্ৰেজুৱেট ডিগ্ৰী উইথ কম্পিউটাৰ য'ত কম্পিউটাৰ লাগে গ্ৰেজুৱেট থকাৰ উপৰিও গতিকে সেইকেইটা পোষ্ট আছে একাউণ্টেণ্ট কেচিয়াৰ জুনিয়ৰ এছিষ্টেণ্ট LDS ষ্টেনোগ্ৰাফাৰ এইকেইটা চি নম্বৰটোত আছে ফৰ দ্য পোষ্ট হুৱেৰ মিনিমাম কোৱালিফিকেশ্যন ইজ উইথ HSLC বা অৰ ইকুইভেলেণ্ট এক্সামিনেশ্যন পাছ এইখিনিৰ কাৰণে ফিল্ড এছিষ্টেণ্ট ফিল্ডমেন ফৰমেন ছেকশ্যন এছিষ্টেণ্ট ছইল কনজাৰ্ভেশ্যন ফিল্ড ৱৰ্কাৰ জুনিয়ৰ লগতে এগ্ৰিকালচাৰেল এক্সটেনশ্যন এছিষ্টেণ্ট এটচেট্ৰা এইখিনি হৈছে HSLC বা অন্য কিবা থাকিলে ডি নম্বৰটো দিয়া আছে ফৰ দ্য পোষ্ট ড্ৰাইভাৰৰ কাৰণে মিনিমাম কোৱালিফিকেশ্যন আপোনালোকৰ কি লাগিব সেইখিনি HSLCৰ লগতে অন্য ড্ৰাইভাৰ লাইচেঞ্চ থাকিব লাগিব সেইখিনি হৈছে আপোনালোকৰ কণ্ডিশ্যন দিয়া আছে কি পোষ্টৰ কাৰণে কি কোৱালিফিকেশ্যন লাগিব এতিয়া আপোনালোকৰ যদি ইয়াতে আপোনালোকৰ চাব যদি গ্ৰেজুৱেট আছে ES দিব তাৰে পিছত যদি কম্পিউটাৰ উইথ গ্ৰেজুৱেট আছে ইয়াতো ES দিব তাৰে পিছতে আপোনালোকৰ HSLC পাছ কৰিছে HS দে HSLC বুলি কোৱা গৈছে HS হায়াৰ ছেকেণ্ডাৰী গতিকে ইয়াতো ES দিব তাৰে পিছতে ড্ৰাইভাৰ কাৰণে আপোনালোকৰ যদি মেট্ৰিক পাছ লগতে লাইচেঞ্চ আছে তেনেহ'লে আপোনালোকৰ কি দিব ইয়াতো ES দিব যদি আপোনালোকে আছে এইখিনি তাৰে পিছতে আপোনালোকৰ নহ'লে নো দিব তাৰে পিছতে আপোনালোকৰ কি আছে পাৰ্চনেল ইনফৰমেশ্যন ফুল নেম আপোনালোকৰ নিজৰ নামটো ব্লক লেটাৰত কেপিটেল লেটাৰত লিখিব ফাদাৰ নাম দিব নেম অফ লগতে স্পাউচ অফ দ্য এপ্লিকেণ্ট চ' ইয়াত স্পাউচ বুলি কথা আপোনালোকৰ হাজবেণ্ড বা ৱাইফ তেনেকুৱা টাইপৰ চ' এইটো মেণ্ডেটাৰী নহয় ইয়াত ষ্টাৰ মাৰ্ক নাই গতিকে এইটো নিদিলেও হ'ব আপোনালোকৰ গতিকে ইয়াত ইম্পৰ্টেণ্ট নহয় ডেট অফ বাৰ্থটো দিব জেণ্ডাৰ আপোনালোকৰ চিলেক্ট কৰিব মেল ফিমেল ট্ৰেন্সজেণ্ডাৰ গতিকে এইখিনি চিলেক্ট কৰিব তাৰে পিছতে আপোনালোকৰ কেটেগৰী চিলেক্ট কৰিব ইয়াত আপোনালোকৰ ST হওক OBC হওক যি হয় তাৰে পিছতে নেক্সট ড্ৰাইভিং আপোনাৰ এইটো PWDখিনিৰ কাৰণে যদি আপোনালোকৰ ফিজিকেলি হেণ্ডিকেপ হয় তেনেহ'লে ES দিব নহ'লে নো দিব তেনেকুৱাকৈ তাৰে পিছতে নেক্সট এক্স ছাৰ্ভিচমেন আপোনালোকৰ কিবা যদি কৰি আছিল তেনেহ'লে ES দিব নহ'লে নো দিব কিবা যে কাম কৰি আছিল লগতে এইখিনি আহি যাব ৰিলিজনটো আপোনালোকৰ চাই ল'ব ইয়াত হিন্দু শিখ খ্ৰীষ্টান জৈন আদাৰ্ছ তাৰে পিছত পাৰ্মানেণ্ট এড্ৰেছটো বহাব পাৰ্মানেণ্ট এড্ৰেছৰ পিছত ইয়াত ক্লিক কৰি দিব তাৰমানে আপোনালোকৰ ছেম হৈ যাব গতিকে ইয়াত ইম্পৰ্টেণ্ট নহয় ইমান
আৰু আপোনালোকৰ এড্ৰেছটো যেতিয়া ফিল আপ কৰিবা মই আগতে কৈছিলোঁ এবাৰ এড্ৰেছটো ফিল আপ কৰোঁতে ইয়াত নেম অফ ৰেভিনিউ চাৰ্কল গোটেইখিনি দিব লাগিব আপোনালোকৰ ব্লক আপোনালোকৰ ব্লক কি পৰে সেইখিনিও দিব লাগিব বা মিউনিচিপালিটি বোৰ্ড বা টাউন কমিটি কি পৰে যিকোনো এটা দিলে হৈ যাব পঢ়ি চাব যদি সেম হয় আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছৰ লগতে আপোনালোকৰ য'ত বসবাস কৰি আছে আৰু যদি বেলেগতো আছে তেনেহ'লে যদি সেম হয় তেনেহ'লে ইয়াতে ক্লিক কৰি দিব যদি সেম নহয় এইখিনি ফিল আপ কৰি দিব আপোনালোকৰ আৰু ইয়াৰে পিছত নেক্সট মোবাইল নম্বৰটো ইয়াত এনেকুৱাকৈ থাকিব ইমেইল আইডি আপোনালোকৰ ইয়াত দিব আধাৰ কাৰ্ডৰ নম্বৰটো দিব লাগিব মোষ্ট ইম্পৰ্টেণ্ট এইবোৰ তাৰে পিছতে নেক্সট আপোনালোকৰ আছে প্ৰিফাৰেঞ্চ অফ ডিষ্ট্ৰিক্ট ফৰ এপিয়াৰিং ইন দ্য ৰিটেন এক্সামিনেশ্যন দিবলৈ আপোনালোকৰ ইয়াত ডিষ্ট্ৰিক্ট চিলেকশ্যন কৰিব লাগিব প্ৰিফাৰেঞ্চ দিব লাগিব প্ৰিফাৰেঞ্চ নম্বৰ 2 প্ৰিফাৰেঞ্চ নম্বৰ 3 এনেকুৱাকৈ আছে ইয়াত ধুনীয়াকৈ গোটেইখিনি ইয়াত চিলেক্ট কৰিব নিজে নিজে তাৰে পিছতে ইয়াতে আপোনালোকৰ ইয়াত চাব কোৱালিফিকেশ্যনখিনি এণ্ট্ৰি কৰিব লাগিব এতিয়া HS আপোনালোকৰ আৰ্টছ ছায়েন্স কমাৰ্চ ইয়াৰ অপশ্যন আহি যাব মাৰ্ক অবটেইন টোটেল মাৰ্ক কিমান আছিল কিমান পাইছে এইবোৰ দিব লাগিব তাৰপিছত অট'মেটিকেলি পাৰ্চেণ্টেজটো ইয়াত শ্ব' কৰি যাব কিমান চনত পাছ কৰিছে ইয়াৰ অফ পাছিং ইয়াৰটো ইয়াত দিব লাগিব স্কুলৰ নামটো দিব লাগিব কোনখন স্কুলৰ পৰা পাছ কৰিছিল নেম অফ বৰ্ড দিব লাগিব সেৱা হওক বা যদি HSLC হয় সেৱা হ'ব লগতে যদি HS হয় তেনেহ'লে কাউন্সিল হ'ব হায়াৰ ছেকেণ্ডেৰী কাৰণে গতিকে যাৰ যিখিনি ফিল আপ কৰিব লাগিব ডিগ্ৰীটো তেনেকৈ হ'ব আপোনালোকৰ BA BSc BCom এনেকুৱাকৈ চিলেক্ট কৰিব লাগিব কম্পিউটাৰ ডিপ্ল'মাৰ ক্ষেত্ৰতো তেনেকুৱা হ'ব 6 মাহ 1 year 2 years ইয়াত অপশ্যন থাকিবই নিজে নিজে চিলেক্ট কৰিলে হ'ল এইখিনি খালি মনত ৰাখিব টোটেল মাৰ্ক আৰু মাৰ্ক অফ 10 টোটেল মাৰ্কটো জানে আপোনালোকৰ মেট্ৰিকত 600 নম্বৰ থাকে লগতে তেনেকুৱাকৈ নিজৰ নিজৰ মাৰ্কছবোৰ সকলোৱে জানেই তাৰে পিছতে আপোনালোকৰ আদাৰ কোৱালিফিকেশ্যন আছে যদি ইয়াত দিব পাৰে তাৰে পিছতে নেক্সট আদাৰ ডিটেইলছ ইয়াতো আপোনালোকৰ অপশ্যন আহিব আপোনালোকৰ আছামিজ বড়ো বেংগলী ইয়াত লেংগুৱেজৰ অপশ্যন আহিব মানে আপোনালোকৰ চুজ দ্য মিডিয়াম ইনষ্ট্ৰাকশ্যন ফৰ আ কুৱেশ্যন বুকলেট ৰিটেন টেষ্টত যিখন আপোনালোকৰ বুকলেট পাব সেইখন কোনটো মিডিয়ামৰ লাগিব সেই মিডিয়ামটো ইয়াত চিলেক্ট কৰিব এইটো বহুত ইম্পৰ্টেণ্ট হয় বহুতে ভুল কৰি নিদিব যিটো এতিয়া অসমীয়া মাধ্যমৰ ল'ৰা ছোৱালীখিনিৰ কাৰণে অসমীয়াই চিলেক্ট কৰি দিব বেংগলীখিনিৰ কাৰণে বেংগলীয়ে মানে তেওঁলোকৰ নিজৰ সুবিধা অনুসৰি চিলেক্ট কৰি ল'ব পাৰে তাৰে পিছত আছে ডু ইউ হেভ টাইপিং চাৰ্টিফিকেট যদি আপোনালোকৰ চাৰ্টিফিকেট আছে টাইপিং চাৰ্টিফিকেট তেনেহ'লে ইয়েছ হ'লে ইয়েছ দিব নহ'লে নো দিব ডু ইউ হেভ শ্বৰ্ট হেণ্ড মানে এইবোৰ কম্পিউটাৰৰ হয় শ্বৰ্ট হেণ্ড মানে শ্বৰ্ট হেণ্ড বুলি ক'লে আমি ধৰি লওক ষ্টেনোগ্ৰাফি যদি কাৰোবাৰ আছে তেনেহ'লে ইয়েছ হ'লে ইয়েছ দিব কাৰণ ষ্টেনোগ্ৰাফিটো এক প্ৰকাৰৰ শ্বৰ্ট হেণ্ডেই হয় তাৰে পিছতে নেক্সট ডিটেইলছটো ইয়াত আপোনালোকৰ ড্ৰাইভিং লাইচেঞ্চ ইয়াত যদি আছে ইয়েছ দিব নহ'লে নো দিব আছে বুলি দিয়াৰ লগে লগে লাইচেঞ্চ নাম্বাৰ ভেলিডিটি লগতে লাইচেঞ্চ টাইপ লগতে লাইচেঞ্চ ইছ্যুইং অথৰিটি গোটেইখিনি ইয়াত ফিল আপ কৰিব লাগিব ড্ৰাইভিং লাইচেঞ্চ দিয়াৰ লগে লগে তাৰে পিছতে নেক্সট আপোনালোকৰ আছে ফটো আপলোড কৰিব লাগিব ফটো 35 KB আৰু ইয়াত হাইট দিয়া আছে আপোনালোকৰ হাইট আৰু ইয়াত 250 পিক্সেলৰ ভিতৰত হ'ব লাগিব 250 পিক্সেলৰ পৰা 320 পিক্সেলৰ ভিতৰত আৰু ইয়াৰ কাৰণে আপোনালোকৰ ফটো ৰিচাৰ্জাৰ বুলি এপ এটা আছে ফটো ৰিচাৰ্জাৰ প্লে ষ্টৰত গ'লে পাই যাব সেই এপটো ডাউনলোড কৰি আপোনালোকে মোবাইলতে বনাই ল'ব পাৰিব আৰু গোটেইখিনি দিয়া আছে 30 KB হ'ব লাগিব চিগনেচাৰটো গতিকে এইখিনি ইম্পৰ্টেণ্ট পাছৱৰ্ডটো দিব পাছৱৰ্ডটো ষ্ট্ৰং পাছৱৰ্ড দিব লাগিব আপোনালোকৰ ষ্ট্ৰং পাছৱৰ্ড হ'বলৈ গ'লে আপোনালোকৰ কেনেকুৱা হ'ব ধৰি লওক মই ছাইডত লিখি দিছোঁ ষ্ট্ৰং পাছৱৰ্ডটো কেনেকুৱা হ'ব লাগে চাই ল'ব ৰিএণ্টাৰ পাছৱৰ্ড দুবাৰ হ'ব লাগিব তাৰপিছত ডিক্লেৰেশ্যন ফৰ্মখনত আপোনালোকৰ ইয়েছ ক্লিক কৰিব লাগিব আই কনফাৰ্মত ক্লিক কৰিব লাগিব তাৰপিছত যদি কিবা আপোনালোকৰ ডাউটছ আছে প্ৰিভিউ টু ভেৰিফাই প্ৰিভিউ কৰিব পাৰে এবাৰ প্ৰিভিউ কৰি চাব তাৰে পিছতে আপোনালোকৰ ছাবমিট কৰি দিব যদি গোটেইখিনি শুদ্ধ হৈছে গতিকে বন্ধুসকল ইম্পৰ্টেণ্ট আপডেট এইখিনি আছিল এইখিনিয়ে ষ্টেপ বাই ষ্টেপ আপোনালোকে কৰিব লাগিব ইয়াৰ পিছত পে'মেণ্ট প্ৰচেছটো পে'মেণ্ট কেনেকৈ কৰিব লাগিব নেক্সট ভিডিঅ'টোত মই আনি আছোঁ অপেক্ষা কৰক অকণমান সময় আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখক তেতিয়া যাতে আপডেটটো পাই যায় গতিকে এইখিনি আপোনালোকে কৰি লওক এইখিনিয়ে আছিল মেইন ইম্পৰ্টেণ্ট ষ্টেপ বাই ষ্টেপ প্ৰচেছ